আজি বহুদিনৰ পৰা শ্বুটিং হৈ আছে আৰু এতিয়া বৰ্তমান আমাৰ এডিটিঙৰ কাম প্ৰায় সম্পূৰ্ণ হ হ অৱস্থা আৰু ভাবিলোঁ আপোনালোকক সেই দৃশ্য গ্ৰহণৰ কিছু দৃশ্যাৱলী এই ভিডিঅ'টোৰ মাধ্য মাধ্যমেৰে আপোনালোকলৈ আগবঢ়াই দিওঁ আপোনালোকে চিনেমাখন চৰি শ্বৰ্ট ফিল্মখন আপোনালোকে আঁকোৱালি ল'ব সকলোৱে মৰম দিব আৰু আমাৰ বহুকেইজন অভিনেতাই নৱপ্ৰজন্মৰ অভিনেতাই অভিনয় কৰিছে শ্বৰ্ট ফিল্মখনত আৰু প্ৰায় তেইছজনৰো অধিক মেম্বাৰে শ্বৰ্ট ফিল্মখনত কাম কৰিছে আৰু অতি সোনকালে আপোনালোকে দেখিবলৈ পাবই আৰু আজিও এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে আপোনালোকক অকণমান আভাস দিম শ্বৰ্ট ফিল্মখনৰ কিছু কিছু অংশ আপোনালোকৰ মাজলৈ আগবঢ়াই দিম আপোনালোকে চাব আৰু লাইক শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এইখিনিতে জনাওঁ বিজু মণি ইউটিউব চেনেলত অতি সোনকালে আজিও পৰা এই অনলাইন ভাওনা সংলাপ প্ৰতিযোগিতা এখনেই আৰম্ভ কৰা হৈছে ক শাখাৰ পৰা খ শাখালৈ সকলোৱে অংশগ্ৰহণ কৰিব বুলি আমি আশা ৰাখিছোঁ আপোনালোকক এজন তিনিজন টিচাৰকে বিবেচনা কৰি প্ৰতিযোগিতাখনৰ ৰিজাল্ট আমি ঘোষণা কৰিম ইউটিউবৰ মাধ্যমেৰে আপোনালোকক সেইটো কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আপোনালোকে অতি সোনকালে আমালৈ ভিডিঅ' পঠাওক আপোনালোকৰ শিশুটিক যাতে আগবাঢ়ি যাব পাৰে তাৰো এটা আপোনালোকে এইটো পদ্ধতি বুলি ভাবিব পাৰে আপোনালোকে ভিডিঅ' আমাক প্ৰেৰণ কৰক হোৱাটছআপ যোগে আমাৰ হোৱাটছআপ নম্বৰটোতে আপোনালোকে পঠিয়াই দিব পাৰিব ভিডিঅ' আৰু সম এডিটিং কৰা ভিডিঅ' নহ'ব যিহেতু প্ৰতিযোগিতা হয় আৰু সম্পূৰ্ণ নগদ ধন আৰু টফি টফি নহয় মানপত্ৰে পুৰস্কৃত কৰা হ'ব শিশুটিক আপোনালোকে অতি সোনকালে ভিডিঅ'টো পঠিয়াওক আৰু মোৰ ইউটিউব চেনেলতো ইতিমধ্যে এখন শ্বৰ্ট ফিল্মৰ শ্বুটিং আৰম্ভ হৈ আছে প্ৰায় আমাৰো এডিটিং আৰু ডাবিঙৰ কামখিনি বাকী আছে আপোনালোকে চাবলৈ পাব আৰু সদায় মৰম দি যাব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যিসকলে নতুনকৈ চাই আছে আৰু প্লিজ শ্বেয়াৰ এটা মাৰি দিব ধন্যবাদ আৰু এইফালে আমাৰ নিমিলা অংক শ্বৰ্ট ফিল্মখনৰ গানৰ মিউজিক চলি আছে গানৰ ৰেকৰ্ডিং চলি আছে আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ এইফালে নিমিলা অংক শ্বুটিঙত আমাৰ কেমেৰা মেনৰ অৱস্থা দেখিছে আপোনালোকে আৰু বৰ্তমান আছো এতিয়া তিয়কৰ নয়ন্দা ষ্টুডিঅ'ত এতিয়া আমি ষ্টুডিঅ'লৈ অহাৰ মূল উদ্দেশ্যটো হৈছে যিহেতু আমাৰ আগন্তুক এখন ছুটী ছবি আহি আছে নিমিলা অংক বুলি আৰু তাৰে আজি মই ডাবিং দিবলৈ আহিছোঁ আমাৰ বহুকেইজনে ইতিমধ্যে ডাবিং দিছে অতি সোনকালে আমি ৰিলিজ কৰিম আৰু এতিয়া আমি নয়ন্দালৈ ৰৈ আছোঁ ষ্টুডিঅ'ত যিহেতু এতিয়া আমি ষ্টুডিঅ'ৰ মালিক হিচাপে আছোঁহি আৰু এইফালে আমাৰ পিংকো আছে হেল্ল' অতি শীঘ্ৰে আপোনালোকৰ মাজলৈ আহি আছে নিমিলা অংক ছুটি ছবিখন সকলোৱে চাব শ্বেয়াৰ কৰিব ভাল পাব চৰ্ট ফিল্মখন আৰু এতিয়া আমি ৰৈ আছোঁ নয়নদাৰ কাৰণে আৰু এতিয়া কি হয় চাওঁ আমি ডাবিং মই প্ৰথমবাৰ দিম ষ্টুডিঅ'ত আৰু অকণমান নাৰ্ভাছ হৈ আছোঁ মানে আপোনালোকে ব্লগটো চাই থাকিব কেনেকৈ ডাবিং দিওঁ কেনেকৈ ষ্টুডিঅ'ত দিওঁ মই লাইভ দেখাই থাকিম আপোনালোকক অকণমান মিছ হ'বও পাৰে তাকে চেষ্টা কৰোঁচোন চাওঁ কি হয় আৰু এইফালে আমি ডাবিং দিবলৈ লৈছোঁ আৰু লাজ লাগিলে কাৰণে ডাবিংখিনি আপোনালোকক নেদেখাওঁ বৰ ভালদৰে চিনি পাওঁ মই তাইক ঐ তোৰ কি প্ৰব্লেম আছে হা প্ৰথমে মোৰ বয়ফ্ৰেণ্ডক আৰু এতিয়া মোৰ দাদাক বিয়া তই আকৌ এইবোৰ আৰম্ভ নকৰিবি প্লিজ বহুত সহ্য কৰি এইবাৰ কিন্তু নকৰিম বছ আৰু কথা নকবি তই নিমিলা অংক ছুটি ছবিখনৰ কিছু এডিটিং কৰা দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ আপোনালোকে অতি সোনকালে পিংকো পিকে ইউটিউব চেনেলত নিমিলা অংক শ্বৰ্ট ফিল্মখন চাবলৈ পাব সকলোৱে মৰম দিব বুলি আমি আশা ৰাখিছোঁ আৰু যিসকলে নতুনকৈ চেনেলটো চাই আছে লাইক চাই লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু নতুন এটি ভিডিঅ'ৰ সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই